শাক পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি এটা জোৰলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ এখন সাপ্তাহিক বজাৰ, আৰু এই বজাৰখনত আমি উপস্থিত হৈছোঁ আৰু ইয়াৰ বজাৰত কি কি সামগ্ৰী কি কি মূল্য সেয়া জানিবলৈ চেষ্টা কৰিম। কিন্তু দেখা গৈছে যেন যোগান বিভাগৰ নিৰ্লিপ্ততাৰ ভূমিকাৰ বাবে একাংশ অসাধু ব্যৱসায়ীয়ে কিন্তু সাধাৰণ জনতাক মাধমাৰ সোধাই আছে। মই পৰিৱেশ দেখুৱাম, এই মুহূৰ্তত বজাৰৰ পৰিৱেশ দেখুৱাম, আৰু ইয়াত দেখা গৈছে এখন বৃহৎ বজাৰ, সাপ্তাহিক বজাৰ, আৰু এই উলুৱনি বজাৰতে ভিন্ন ঠাইৰ ব্যৱসায়ীসকল আহে। কিন্তু ইয়াত শাক পাচলি মূল্য কিমান বা কি দৰত চলি আছে সেয়া জানিবলৈ আমি চেষ্টা কৰিম। আমি কিছু আন দিশে আগুৱাই যাম। আমি কিছু আলু পিঁয়াজৰ দাম, যিহেতু আলু পিঁয়াজৰ দাম এতিয়া অধিক দৰত চলি আছে, আমি আলু পিঁয়াজৰ দাম জানিবলৈ কিছু ব্যৱসায়ী আছে, ব্যৱসায়ী কাষলৈ যাম, তাৰ সমান্তৰালকৈ গ্ৰাহকৰ পৰাও মতামত ল'ম। আৰু এই মুহূৰ্তত আমি আলু ব্যৱসায়ী আৰু পিঁয়াজ ব্যৱসায়ীৰ ওচৰলৈ যাম। আমি আপোনাৰ ওচৰলৈ আহিছোঁ। এতিয়া পিঁয়াজৰ দাম কিমান চলিছে? পিঁয়াজৰ দাম, পিঁয়াজৰ এতিয়া 550 টকা লাগিছে। মই 550 টকা আনিছোঁ চলুঙৰ পৰা। এতিয়া 60 টকা পাইছোঁ, 550 টকা হেৰি আৰু 56 টকা পাইছোঁ। আলু আপোনাৰ 34 টকা হয়, নহয় বেচা দাম নহয়, পাইকাৰী 34 টকা লয়, বিহাৰটো 40 টকা পাইছোঁ। আলু নাটনিটো মানে কি আৰু, দাম হ'লেতো গম পোৱা যায় আৰু, নাটনি হ'লেহে দামটো বাঢ়ে। গতিকে এতিয়া 34 টকা কিনা হৈছে, 40 টকা বেচিবলগীয়া হৈছে। এই উলুৱনি বজাৰত পিঁয়াজৰ প্ৰতি কেজি পিঁয়াজৰ মূল্য 60 টকা দৰত বিক্ৰী কৰিছে, আৰু তেওঁলোকে 55 টকা পাইকাৰী দৰত তেওঁলোকে আনিছে। আলু সেইদৰে 40-50 টকা দৰত বিক্ৰী হৈ আছে, আৰু তেওঁলোকে 40-35 টকাৰ ভিতৰত পাইকাৰী ৰেটত কিনি আনিছে। আৰু আমি এই বজাৰৰ পৰা দেখুৱাই আছোঁ এইখন সাপ্তাহিক বজাৰ। আৰু যিহেতু ইয়াত বিভিন্ন ঠাই ক্ৰেতা বিক্ৰেতা আহে, আপোনাৰ ওচৰত আপুনি ইয়াৰে নে? আমিতো ধৰক উলুনি আন্ধাৰে হওক, বজাৰলৈ আহিছোঁ। বহুত আমাৰ নিচিনা দুখীয়া মানুহে এতিয়া কিনি পেলাই খাবলৈ ধৰক সমস্যাত পৰি গৈছে। ধৰক এতিয়া কি কৰা যায়, যে বজাৰৰ এনেকুৱা খাবতো লাগিব, 60 টকাৰ তলত 1 পইচা কম নিদিয়ে। আলুতো 50, এই অন্যান্য শাক পাচলি আৰু বৃদ্ধি বেছি, জলকীয়াটো প্ৰায় 200 টকাই। নিশ্চয়কৈ মই বজাৰ পৰিৱেশ দেখুৱাই আছোঁ, সমান্তৰালকৈ ইয়াৰ ক্ৰেতা বিক্ৰেতাৰ মতামত ল'বলৈ চেষ্টা কৰিম। যিহেতু এখন এখন বৃহৎ বজাৰ, কিন্তু এক গ্ৰামাঞ্চলত আছে এখন বজাৰ, সাপ্তাহিক বজাৰ, কিন্তু যি শাক পাচলিৰ মূল্য বৃদ্ধি সকলোতে হৈছে, সেয়া গ্ৰামাঞ্চলতে হওক বা চহৰতে হওক, সকলোতে হৈছে। আৰু যাৰ ফলত এই যি মূল্য বৃদ্ধিয়ে কিন্তু সাধাৰণ জনতাক মাধমাৰ খুৱাইছে, সোধাইছে, আৰু তাৰ সমান্তৰালকৈ একাংশ অসাধু ব্যৱসায়ীয়ে কিন্তু এই অধিক মুনাফা লোটাৰ বাবে প্ৰকৃত খেতিয়কে কিন্তু নিজৰ উৎপাদিত সামগ্ৰীৰ এই মূল্য লাভ কৰা নাই, তাৰ সমান্তৰালকৈ মধ্যভোগীয়ে কিন্তু ইয়াৰ মুনাফা লুটি আছে। কিন্তু ইয়াৰ বিৰুদ্ধে কিন্তু প্ৰশাসন হওক বা বিভাগীয় কৰ্তৃপক্ষ হওক কোনো ব্যৱস্থা লোৱা নাই, যাৰ ফলত এনেদৰে দিনক দিনে শাক পাচলিকে ধৰি অন্যান্য সামগ্ৰীৰ মূল্য বৃদ্ধি আছে। আৰু এজন ব্যৱসায়ী আছে আপোনাৰ ওচৰলৈ আহিছোঁ, নহৰু দাম কিমান? নহৰু 75 কেজি, কিমান? 280। আপোনাক হোলচেলত আগৰ আছে আপোনাৰ 240 টকা কেজি। পিঁয়াজ 55-60, আলু বিহাৰটো 40, সেইটো 30। আৰু দাম বাঢ়িব নে কমিব সেইটো আমি নাজানো। নিশ্চয়কৈ পিঁয়াজৰ হওক বা আলু হওক বা নহৰু হওক, নহৰু প্ৰায় 300ৰ ওচৰাচৰি হৈছে নহৰুৰ প্ৰতি কিলোৰ দাম, কিন্তু তাৰ সমান্তৰালকৈ শাক পাচলিৰো কিন্তু মূল্য বৃদ্ধি হৈছে, যাৰ ফলত সাধাৰণ গ্ৰাহকৰ মূৰত মাদমাৰ সোধোৱা পৰিলক্ষিত হৈছে। আৰু তাৰ সমান্তৰালকৈ কিন্তু এইসমূহ নিয়ন্ত্ৰণ কৰিবলৈ কিন্তু যি বিভাগ আছে, বিভাগে কিন্তু নিষ্ক্ৰিয় ভূমিকা পালন কৰা পৰিলক্ষিত হৈছে। আৰু এনেদৰে দেখা গৈছে মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক মাদমাৰ সোধাইছে, কিন্তু চৰকাৰ প্ৰশাসন সকলো নীৰৱ দৰ্শক ৰূপে থকা পৰিলক্ষিত হৈছে। কিন্তু যি সাধাৰণ খাতি খোৱা লোকে কিন্তু এতিয়া অধিক দৰত শাক পাচলিকে ধৰি অন্যান্য সামগ্ৰী এই ক্ৰয় কৰিবলগীয়া হৈছে, আৰু সাধাৰণ গ্ৰাহকক এক প্ৰকাৰ মাধমাৰ সোধাইছে। আমি আৰু কিছু গ্ৰাহক আছে, কিছু মতামত ল'বলৈ চেষ্টা কৰিম। আপুনি বজাৰ কৰিবলৈ আহিছে, শাক পাচলিৰ মূল্য এতিয়া কেনেকুৱা? বহুত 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 বেছি, বহুত বেছি। কেনেকৈ মানুহে চলিব এনেদৰে? এতিয়া চাওক দেই, চাকৰিয়ালতো বাৰু যিকোনো কাৰণে চলিব, আমাৰ মধ্যবিত্তি যিখিনি এই হালোৱা বা হাজিৰা কৰি থকাখিনি মানুহে কেনেকৈ চলিব কওকচোন? চৰকাৰে নিয়ন্ত্ৰণ কৰিব পৰা নাই। এতিয়া যিজন যোগান বিভাগৰ মন্ত্ৰী তেওঁতোতো শুই আছে এতিয়া, মই যিটো দেখিছোঁ তেওঁ এইবিলাকটোতো একোৱে খবৰ নাই। খাতি খোৱা কৃষকে নিজে উৎপাদন কৰা শাক পাচলি কিন্তু প্ৰকৃত মূল্যও নাপায়, মাজত
মাধত কিছুমান অসাধু ব্যৱসায়, এইটো একদম খাটাং। আজি ধৰক জিকা গাঁৱৰ পৰা যদি 20 টকাকৈ আনিছে, ইয়াত হ'ল 60 টকা। এই 40 টকাৰ ডিফাৰেঞ্চটো এই যিজনে আনিলে তেওঁটোতো এই অনা নিয়াত 40 টকাতো যোৱা নাই, তেওঁ কমচে কম 40 টকামান কৰক। নাই নাই নাই, খেতিয়ক পোৱা নাই, পোৱা নাই, কোনো এটা বস্তুৰে পোৱা নাই। নিশ্চয়কৈ যিসকল কৃষকে নিজে উৎপাদন কৰা শাক পাচলি তেওঁলোকে যেতিয়া পাইকাৰী বেপাৰী যেতিয়া বেচে তেওঁলোকে 20 টকা লাভ কৰে, কিন্তু তাৰ পৰিৱৰ্তে সেই সামগ্ৰী আহি বজাৰত কিন্তু 60 টকা হৈ গৈ এই মাজৰে 40 টকা কিন্তু মধ্যভোগীয়ে খাই আছে বা তেওঁলোকে মানমাৰ সুধাই আছে। এক প্ৰকাৰ এই যি মধ্যভোগীয়ে যি দালাল ৰাজ চলাই আছে যেন, যাৰ পৰিপ্ৰেক্ষিতত কৃষকে কিন্তু শাক পাচলি নিজৰ উৎপাদিত শাক পাচলিৰ প্ৰকৃত মূল্য পোৱা নাই, আৰু তাৰ সমান্তৰালকৈ অধিক দৰত কিন্তু গ্ৰাহকে শাক পাচলিকে ধৰি অন্যান্য সামগ্ৰী ক্ৰয় কৰিবলগীয়া হৈছে। কিন্তু এইসমূহত কিন্তু নিয়ন্ত্ৰণ নাই প্ৰশাসনৰ বা বিভাগীয় কৰ্তৃপক্ষৰ, যাৰ ফলত দিনক দিনে কিন্তু এনেদৰে দেখা গৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, আৰু নীৰৱ ভূমিকা পালন কৰিছে প্ৰশাসন কিংবা বিভাগীয় কৰ্তৃপক্ষই।